তেনে মানে মানে অত্যন্ত সুখী আৰু। ইয়াত কৰি আৰু মই সুখী মোৰ নাই, এইটোৱেহে মোৰ সমল। আৰু মই ভাবিছিলোঁ যে মই এইটো পালে এটা জীৱনৰ অন্তিম সময়ত মই এটা খুব সুখী হ'ম, আৰু মই পাব লাগে, কাৰণ মোৰ বয়সস্থ মানুহ যথেষ্ট বয়সো হৈছে। গতিকে এই সময়ত মই যে এইটো পাই যে মই মোৰ আজি নামটো যে চিৰস্থায়ী হ'ল এই সত্ৰীয়া ওজাপালিত, বিশেষকৈ সেইটো ব্যাস কীৰ্তন বুলি কোৱা হয় আমাৰ, কিন্তু সেইটো আমি সত্ৰীয়া ওজাপালি বুলি ময়ে এই নামটো দিছিলোঁ। যেতিয়া এইটো যেতিয়া সংগীত নাটক একাডেমী যেতিয়া এই শাস্ত্ৰীয় সংগীতৰ যিটো আধাৰত যিটো কৰা হৈছিল সেইখন 19 জানুৱাৰীত কৰা হৈছিল গুৱাহাটীত সেই মিটিংখনত মই তাৰ নামটো সত্ৰীয়া ওজাপালি বুলি দিলোঁ। সেইটো সত্ৰীয়া ওজাপালিয়ে হ'ল, কিন্তু আচলতে সেইটো ব্যাস কীৰ্তন। এনেধৰণৰ প্ৰশ্নবিলাক মই তাত কৈ আছোঁ, গতিকে যথেষ্ট কথাও কৈছোঁ। গতিকে যি নহওক আজি আমি এইটো বৰপেটা সত্ৰকো মই প্ৰণাম কৰিছোঁ যে তেওঁলোকৰ 15 বছৰ বয়সৰ পৰাই মই তাত এই গাই বাই তাৰ সেৱাত কৰ্মবিলাক কৰিলোঁ, আৰু শেষত অন্তিম সময়ত মই এই স্বীকৃতিটো পোৱাৰ কাৰণে মই যথেষ্ট ধন্যবাদ, মই ঈশ্বৰক প্ৰণাম কৰিছোঁ, চৰকাৰকো মই ধন্যবাদ যাচিছোঁ, তেওঁলোকৰকো মই সেৱা জনাইছোঁ, আৰু তেওঁলোকৰ ভৱিষ্যতত উত্তৰোত্তৰ মই কামনা কৰিছোঁ। ধন্যবাদ। কিমান বছৰ ধৰি বৰপেটা সত্ৰৰ এই কামটো? মই আজি 15 বছৰমানৰ পৰাই কৰিছোঁ, গতিকে 75 বছৰ মানে হ'ল নেকি, 70-75 এনে কিবা হ'ব, ইমান বছৰ মই তাত সেৱাত কৰ্ম কৰিছোঁ। কৰি কৰি আহি সিহঁত অন্তিম সময় পাইছোঁ, এতিয়া মোৰ যোৱাৰ সময়। কিন্তু এই সুখবৰটো পাই মই আৰু সিহঁতৰ আয়ুসৰ 2 বছৰ বৃদ্ধি হ'ব সেইটো কামনা কৰিছোঁ মই। আপুনি বহুতক শিকাইছে? বহুতক শিকাইছোঁ, মই কমেও মোৰ 100মান ছাত্ৰ আছে শিকোৱা। কিন্তু কি হ'ল যে ছাত্ৰবিলাক বৰ ব্ৰেইনী ছাত্ৰ, তেওঁলোকে শিক্ষা ল'লে নহয়, শিক্ষা লোৱাৰ পিছত তেওঁলোকে ভাৰতৰ বিভিন্ন স্থানত উচ্চ শিক্ষাৰ কাৰণে গুচি গুচি গ'ল। আৰু সংগীত নাটক একাডেমীৰ ফালৰ পৰা মোক 4 বছৰ এতে প্ৰশিক্ষণ দিয়াৰ কাৰণে 10জন ল'ৰাক মোক দিছিলে, আৰু সেই 10জন ল'ৰাক মই প্ৰশিক্ষণ দিলোঁ। কিন্তু যি তেওঁলোকেও ইয়াত নাহিলে, ইয়াত নাথাকিলে, দূৰ দূৰ ঠাইত মানে পঢ়িবলৈ গ'ল, গতিকে তাতে তেওঁলোকৰ লগতে সেই বিদ্যাটো গুচি গ'ল। আৰু যি নহয় আপোনাৰ এই সফলতাই নতুন প্ৰজন্মকো আকৃষ্ট কৰিব নিশ্চয়। নিশ্চয় নিশ্চয় কৰিব, কাৰণ মোৰ পাছতে বিপুল ৰজা এওঁক বৰ্তমান এওঁ চব এই পৰিৱেশ পৰিচালনা কৰি আছে, আৰু গুণী ৰজা আছে, এওঁলোক 2 জনৰ হাততে এইটো অৰ্পণ কৰা হৈছে বৰ্তমান। তেওঁলোকে ঠাই ঠাই যায়, এইবিলাক অলপ নাচা বেগা কৰি আছে, এই সত্ৰীয়া ওজাপালিনো কি, কাৰণ বহুতে নাজানেই। কেৱল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই মোক কৈছিল, তেওঁক মই লগ পাইছিলোঁ, তেওঁ কৈছিল যে তই গুৰু তই এই বিদ্যাটো নেৰিবি, কাৰণ তোৰ হাতত বহুত বিদ্যা আছে, গতিকে এই বিদ্যাটোৱে যদি তই পৃথিৱী জয় কৰিব পাৰিবি, মোক সেই কথাটো তেওঁ কৈছিল। আৰু তেতিয়া এই আমাৰ ডক্টৰ ভূপেন হাজৰিকাও মোৰ আছিল, তেওঁলোকৰ মই সংগীত নাটক একাডেমীৰ প্ৰথম যিখন সত্ৰীয়া এই সংগীত নাটক একাডেমীৰ যিখন সন্মিলন হৈছিল সেইখন জৰ্জ ফিল্ডত হৈছিল প্ৰথম 1950 চনত বোধহয়, যে সেই জৰ্জ ফিল্ডত মই তাত যোগ দিছিলোঁ, বৰপেটাৰ পৰা মোক পঠাইছিল তাত। তাত মই তেওঁলোক 2জনকে লগ পাইছিলোঁ, তেওঁলোক 2জনে মোৰ এই জাজ আছিল, বৰগীত তৰগীত, মই বৰগীত খুব ভাল পাওঁ, সেইটো বৰগীতো মোৰ আছে, মই সেইবিলাক গাইছিলোঁ। এনে শংকৰী কলা তাৰমানে প্ৰত্যেকটো বিদ্যাই মই জানো, এনেহেন আছিল। বিষ্ণুৰাভাৰ সান্নিধ্য পাইছোঁ মই, বিষ্ণুৰাভা মোৰ কোকলাবাৰীত আমাৰ দোকান আছিল, সেই দোকানত তাতে তেওঁ ৰাতিপুৱাই পলতাক অৱস্থাত আছিল, পলতাক অৱস্থাত ৰাতিপুৱাই এখন বিৰাট কম্বল এখন পুৰি ময়ে তেওঁক জুই ধৰি দিব লাগে, জুই পুৱাই পাৰিলে তাত তাত চাহ তাহ দিওঁ খাই দিয়ে আৰু দেই। আৰু আমাৰ ঘৰ দোকানৰ পৰা তাত আমাৰ গদি আছিল, সেই দোকানৰ পৰা তেওঁক গোটেই জীৱনটো তাতে নি সেই দুপৰীয়াই ভাত আঞ্জা যত যি দিব লাগে 2000 বস্তুৰ যোগাৰটো তেওঁক খোৱাৰ কাৰণে তাত দি যায়, কাৰণ তাত বাঘৰ অত্যাচাৰ ইমান বেছি যে যাব নোৱাৰি। সন্ধিয়াৰ লগে লগে তাত সি বাঘৰ ঘূৰি বুলি কোৱা হয়, তাত য'ত ৰাইজে তাত এটা বাহা বান্ধি দিছিল তাত আছিল, আৰু আমাৰ দেউতাই শেষত দোকানত পিছপিনে তেওঁলোকৰ এই তেজপুৰৰ যিটো সৈনিক
তেজপুরের ঘনিয়াকে হইতে থাকার কারণে এটা বাহ বান্ধি দিছিল, তাতে ঘরে থাকে যাকে হাজির দিছিল। ইমানেই বিষ্ণুরাভার মই ইতিহাস বহুত জানো, কারণ তেওঁলোকৰ লগত মোৰ বৰ পৰিচয় আছিল। তেওঁলোক প্ৰত্যেক হেৰিতে আহিলেও ইয়াতে বৰপেটাত আহিছিলোঁ, কেতিয়াবা আহে আহি আৰু মোক বিচাৰি আৰু তাতে খুব ভাল গৰু অলপ।